অমিতাভ, অমিতাভ, মোক অমৃত দিয়া তুমি, দিয়া মোক পথৰ সন্ধা, কৰা আজি মোক বেদ দান, মই নিহকিন মূঢ় অজ্ঞান। এন্ধাৰ নিশাৰ মায়ামোহ ত্যাগ কৰি অধস্থ জীৱনৰ নাইকিয়া কৰো গতি, উত্তৰণ কৰি আজি মোৰ নিৰুদ্ধ দৃষ্টিত মাজে মাজে ভাহি উঠা ন্যুপ্ত চিত্ৰপটৰ তামস প্ৰসাৰ। মোৰ অন্ধ জীৱনৰ আজি শেষ হ'ব যদি, ফুল আৰু পচোৱাৰ ধূলিৰ মাজেৰে হৈ যাব নিঃশেষ মোৰ অতীত জীৱনৰ কুখ্যাত পাণ্ডুলিপি। আৰু মই উল্লাসিত ছন্দত কম, হে মোৰ উন্মাদ অতীত, বিদায় বিদায় হে মোৰ মোহময়ী অতীতৰ পাৰ্থিৱ সংগীত। মোৰ জীৱনৰ নতুন পদুমৰ পাহিবোৰ বিকশিত কৰি উত্তৰীয়া মলয়া বতাহ ছাতি সজোৰে আগুৱাই গ'ল, মাথো দৃঢ়তাৰে কৈ গ'ল, এবাৰ নহয় দুবাৰ নহয় সহস্ৰবাৰ, গতিয়েই জীৱন আৰু জীৱনেই গতি। এই সেউজীয়া পৃথিৱীখনত ডালিম ডালত বহা কপৌজনীৰ দৰে সকলো খন্তেকীয়া, চিৰন্তন মাথো এটি গাথা, যাত্ৰা যাত্ৰা আৰু যাত্ৰা। মুক্ত আকাশৰ তলত মই আৰু মোৰ প্ৰজ্ঞাই মিতিৰালি কৰি নতুন পোহৰ দেখি আগুৱাই যাওঁ মহাপ্ৰস্তুতিৰ সমল বিচাৰি। কিন্তু মোৰ মৰ্মৰ ডিঙা এতিয়াও যে শিমলুৰ তোলা, মোহময়ী ৰূপহী গাভৰুৰ গাত লোৱা কাপোৰখনৰ দৰে চঞ্চলা, আনমনা আৰু অনন্যা। সাগৰ বুকুত ঢৌ লেখি লেখি বতাহৰ দুদণ্ড মৰম চুমি, মই এক দিগভ্ৰান্ত নাবিকৰ দৰে হৈ পৰো উত্ৰাৱল। নিঃশব্দে মই ভাবো আজি ত্ৰিশ মাইল খুঁটিৰ কাষত থিয় দি যাত্ৰা শেষ হবলৈ কিমাননো বাকী, যদিও জানো এই যাত্ৰাৰ নাই অৱশেষ। মই দ্ৰুত প্ৰবাহিত টাইফুন, নেক্সাক নয়া মই চঞ্চল কোবাল নদীৰ সোঁতৰ, মোৰ হৃদয়ৰ আজি এটাই লক্ষ্য, যাত্ৰা যাত্ৰা আৰু যাত্ৰা। কিন্তু অমিতাভ, মোৰ প্ৰবাহ এক ভ্ৰান্ত বলয়ত, কাৰণ মই সন্ধানবিহীন যাত্ৰাৰ পথৰ। হে অমিতাভ, কৰজোৰে প্ৰাৰ্থনা তোমাক, মোক অমৃত দিয়া, মোক পথ দিয়া, মোক বেদ দিয়া, মই মূঢ় অজ্ঞান।